কাৰোবাৰ ভিডিঅ' চাই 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 পেলাই আপুনি কমপ্লিটলি এডিক্টেড হৈ গৈছে, মানে তাৰ ভিডিঅ' নোচোৱাকৈ মানে আপুনি হ'ব নোৱাৰে। একচুৱেলি মোৰ লগত এনেকুৱা হৈছে, এজন এনেকুৱা ধৰণৰ ইউটিউবাৰ আছে যাৰ ভিডিঅ' মানে মই নোচোৱাকৈ শুব নোৱাৰোঁ, আৰু মই একদম কমপ্লিটলি এডিক্টেড হৈ গৈছোঁ আৰু ভিডিঅ' চাই চাই পেলাই। আৰু সেইজন হ'ল গাইজ ফ্লাইং বীচ। আৰু মোৰ কাৰণে প্লাছ পইণ্ট কি যে তেওঁ একচুৱেলি ৰাতি ভিডিঅ' আপলোড কৰে মোটামুটি 11টা বজাৰ পিছত, তো ধুনীয়াকৈ ভিডিঅ'টো চাই পেলাই শুই যাওঁ। এতিয়া অকণমান আগতে আপলোড কৰিলে 7 মিনিট আগতে, সেইটো চোৱা নাই, চাম ধুনীয়াকৈ, চাই পেলাই ধুনীয়াকৈ শুই যাম। আৰু এতিয়া গাইজ টাইম হৈ আছে 11:47, তো আপোনালোক লগ পাইছোঁ একদম ৰাতিপুৱা, ঠিক আছে? তো গতিকে বাই বাই, গুড নাইট। জাষ্ট শুই উঠিলোঁ অকণমান আগতে, আৰু বাকী সেইপিনে ল'ব যোৱাকালি একচুৱেলি ভেকচিনেশ্যন কৰালে ক'ভিডৰ। ঐ ল'ব, কেনেকুৱা গা বিষ হৈছিলে? আচ্ছা আচ্ছা, টেনশ্যন ল'ব নালাগে, গাৰ বিষ জ্বৰ এইবিলাক চব নৰ্মেল। তো এতিয়া ধুনীয়াকৈ ইয়াক মানে ঠিক কৰিব লাগিব, ধুনীয়াকৈ গৰম পানী কৰিম, তাত অকণমান নিমখ দি পেলাই ধুনীয়াকৈ অকণমান টাইম ৰাখিম, ঠিক আছে? ফুলাটো সোনকালে কমাব লাগিব, আৰু বিষ বৈদ্য বিষ হৈ আছে বা পাই কি বিষ। ধুনীয়াকৈ গৰম পানী লৈ লৈছোঁ অকণমান, আৰু বাকী তাত অকণমান নিমখ দি দিছোঁ, ঠিক আছে? গৰম পানীত নিমখ দিয়াৰ কাৰণটো কি মই নাজানো, কিন্তু নিমখ সকলোৱে দিয়ে, বিষ চিষ হ'লে নিমখটো ইউজ কৰে আৰু। তো গতিকে এতিয়া ধুনীয়াকৈ অকণমান ডুবাই ৰাখিম, আৰু পানীটো যিমানখিনি পাৰে আপোনালোকে সহ্য কৰাৰ ওপৰত অকণমান ৰাখিব, ঠিক আছে? অকণমান যাতে বেছিকৈ গৰম হয় আৰু, সেইটা বস্তুটো ভাল। ক'ত যাওঁ আপোনাক কৈ নাথাকোঁ আৰু, ঠিক আছে? আপোনাক গম পাইছে আৰু, মনা থাকিলে ক'ত যায় আৰু। অলপ চব্জি গাইছ আৰু অলপ ফল মূল, বাছ সেয়ে সেয়ে হ'ব আজি বজাৰ। আলু আৰু পিঁয়াজ 30 দাম মানে ধুইছে দামে বজাৰত। আৰু তিয়ঁহ কেনেকৈ দাদা, তিয়ঁহ 30 টকা। আৰু বজাৰ আহিছোঁ, যিহেতু আপোনালোকৰ মাছৰ বজাৰখনৰ দেখুৱাটো দেখিছে আপোনালোকে, ইয়াতে বিভিন্ন ধৰণৰ মাছ ওলাইছে, ডাঙৰ সৰু কিবা কিবি। কিন্তু আজি সঁচাই কৈছোঁ গাইছ, আজি ডাঙৰ মাছ খাব একেবাৰে মন নাই, আজি সৰু মাছ ল'ম। কিন্তু সৰু মাছ খাম কি, ইপিনে ওলাইছে টিঙৰা মাছ, ইপিনে আছে মিছা মাছ। য়েছ, আজি মিছা মাছ খাম, ঠিক আছে? কিন্তু দামটো সঁচাই কৈছোঁ গাইছ, দামটো বহুতেই বেছি, মানে পোৱা হ'ল 250 টকা, মানে কেজি 1000 টকা, ঠিক আছে? 1000 টকা মাছ, কি মাথা বেয়া হৈ যাব। তথাপিও অকণমান দৌৰ লৈছোঁ ধুনীয়াকৈ, এপোৱা মা আৰু মোৰ কাৰণে একদম চাফিচিয়েণ্ট হ'ব। আৰু এইডোখৰ জেগাত গাইছ, এইডোখৰ জেগাত মই যেতিয়ালৈকে মানে বিবেকে মোৰ লগত মানে বিশ্বাসঘাতকতা নকৰে তেতিয়ালৈকে মই এইডোখৰ জেগাত নাহোঁ, সঁচা কৈছোঁ। যথেষ্ট আৱেগিক হৈ পৰোঁ আহিলে, যথেষ্ট আৱেগিক হৈ পৰোঁ মই। আৰু বজাৰ আহিলে গাইছ, মই এই আইতাজনী তাৰপৰা মই বস্তু সদায় লওঁ, যিকোনো বস্তু হওক সদায় মানে প্ৰায় যিবিলাক বস্তু আনে মানে গোটেই লোকেল বস্তুবিলাক লৈ, সেইটো কাৰণে ভাল লাগে। আৰু সেইটো কাৰণে মই ইয়াৰ পৰা আইতাৰ পৰাই লওঁ গোটেইখিনি বস্তু, চব বস্তু আছে ইয়াতে, যেনেকৈ আপোনাৰ ভোল, জিকা, কোমোৰা, লাও, যি লাগে আপোনাৰ গোটেইখিনি পাই যাব, আৰু গোটেইখিনি লোকেল হয়। ধুনীয়াকৈ গাইজ বজাৰ চজাৰ কৰা হৈ গ'ল, এতিয়া ধুনীয়াকৈ ঘৰত গৈ পেলাই মুখ চুখ ধুনীয়াকৈ হাত চাত ধুব লাগিব। বাছ নিমপাত আছে, ধুনীয়াকৈ গৰম বইল কৰি পেলাই এতিয়া ভাপটো লৈ আছোঁ ইয়াত ধুনীয়াকৈ। হোম ৰেমেডি গাইজ, বঢ়িয়া। এইপিনে আম কলপাত লৈছোঁ ধুনীয়াকৈ, আৰু বাকী জ্বলা আনিছোঁ, ঠিক আছে? একদম এইটো সেইদিনাখন মই দেখাইছিলোঁ এইটো নেপালী জ্বলা, তো এতিয়া আজি নেপালী জ্বলা দি খাম পুৰা আম। আমাৰ ৰেডি না? ৰেডি, বঢ়িয়া বঢ়িয়া। আৰু দেখিছেনে আমটো ধুনীয়াকৈ কাটি লৈছোঁ, আৰু এইকেইদিন যে খুব বেছিকৈ আম খাই আছোঁ আপোনালোকে নাহয় বোধে, আপোনালোক লোভ লগা কাৰণে এনেকৈ ধুনীয়াকৈ কাটি লৈছোঁ বুলি পেলাই। আচলতে চি ভিটামিনটো এতিয়া বৰ্তমান খুবেই দৰকাৰ, যিহেতু ক'ভিড আহিছে ন, সেইটো কাৰণে। আৰু ইমান ধুনীয়াকৈ যে সাজি পাৰি লৈছোঁ ন, এইটো কাৰণে কিন্তু আপুনি একবাৰ নহ'ব দেই আপোনালোকক লোভ লগাম বুলি পেলাই, লোভ নকৰিব কিন্তু দেই। খালি আপোনালোক এটা যে সতৰ্ক কৰি দিবৰ কাৰণে আচলতে আমি আম খাই আছোঁ, যাতে আপোনালোকেও আম এইকেইদিনত যিমানখিনি পাৰে যাতে খায়। জ্বলাটো ভাঙি লৈছোঁ ধুনীয়াকৈ, মজা। পুৰা বৰষুণ দি আছে, এতিয়াহে মানে অকণমান মাথাটো অকণ ঠাণ্ডা বৰষুণ হ'লে, বাপ পাই কি গৰম। তো এতিয়া আৰু কি কৰিম আৰু, ধুনীয়াকৈ টোপনি মাৰিম 2 ঘণ্টামান, তো টোপনি চোপনি মাৰি পেলাই আপুনি লগ পাইছোঁ, ঠিক আছে? বাই বাই। অকণমান আগতে শুই উঠিলে, ঠিক আছে? মানে এতিয়া আৰু বেলেগ কাম একো নাই, সঁচা কৈছোঁ, খোৱা টোপনি মাৰা, খোৱা টোপনি মাৰা, মানে অশান্তি লাগি গৈছে সঁচাই।
এঘাৰটা বজালৈকে বাৰটা বজালৈকে কাম কৰক, আহি পেলাই ধুনীয়াকৈ খাওক, খাওক খুৱক, শুই পেলাই আকৌ খাওক, খাই পেলাই আকৌ শুক, শুকলাই এইয়ে আৰু কাম, বাকী বেলেগ নাই আৰু। বাকী ইখনত যদি মই হল কৰিব নোৱাৰোঁ কেমেৰাৰ কাৰণে, যিহেতু কমে পাই আঙুলিটো মোৰ বহুত বেছি বিষাই আছে, এতিয়া দুপাওঁ তো, গতিকে সেইটো কাৰণে মানে কি হ'ল ৱেইটটো ল'ব নোৱাৰোঁ, সেইটো কাৰণে মই এতিয়া ৰাইট ছাইডে আপোনাক ধৰিছোঁ, ঠিক আছে, কেমেৰাটো লেফ্ট ছাইডে নহয়, মই এতিয়া নৰ্মেলি লেফ্ট ছাইডে লওঁ, এনেকৈ লওঁ, যেতিয়া ৰাইট ছাইডে ল'বলৈ পৰিছে, তো গতিকে এতিয়া ধুনীয়াকৈ কিবা এটা খাওঁ, কি বনাইছে। অ'কে চ' গাইজ, মোৰ আহি পালোঁ দিয়ক, সেই মানে আপোনাৰ ইভিনিং স্নেক্স, স্নেক্স বুলি ক'ব পাৰে, ইভিনিং খানা বুলিও ক'ব পাৰে, ঠিক আছে। ত' ইয়াতে আছে আপোনাৰ মটৰ মানে ঘুগুনি, গ্ৰীণ মটৰ ঘুগুনি প্লাছ অকণমান সৰু সৰুকৈ পিঁয়াজ, দুখন ৰুটিৰ লগতে আছে অকণমান বাটাৰ, আৰু ইপিনে আছে গাখীৰ আৰু বনভিটা, মান কি অৰ টান কি শক্তি কেলে বনভিটা। তো ধুনীয়াকৈ এইটো গলি লওঁ ভালকৈ। আৰু ইয়াত কি হৈছিলো চেৰাৰ, কাবাক দেখিছে, ঠিক আছে, মানে সি মানে বেলেগ কুকুৰ দেখাব লাগে লাগে বিৰাট ভোক আৰম্ভ কৰে, কি কাৰণ বা মানে কি হ'ল, নিজৰ ভাই ভাইকে সি ভোকে দেখে না, ভাইৰ লগতে শত্ৰুতা। ইন জেনেৰেলি মই শুকান ৰুটি ইমান খাই ভাল নাপাওঁ, বাট যদি বাটাৰ থাকে তেতিয়া আৰু কথাই নাই। মই আপোনাক কৈছিলোঁ ন গাইজ, যে এঘাৰটাৰ পৰা বাৰটা বজাৰ ভিতৰত মানে ভিডিঅ' দিম বুলি পেলাই, কি ক'ব আৰু, নোৱাৰিলোঁ, ভিডিঅ' শ্বুট কৰি পেলাই আকৌ মানে কি হ'ল, এডিট কৰিবৰ কাৰণে মন নাযায়, শুই দিওঁ। তো ৰাতিপুৱা যেতিয়া এডিট কৰোঁ, কৰোঁতে দেৰি হৈ পেলাই তেতিয়া মানে বাজি যায়, এডিট কৰোঁতে 6:30 এনেকুৱা টাইম হৈছে, তো গতিকে সেইটো কাৰণে দেৰি হৈ আছে, বাট ট্ৰাই কৰিম নিশ্চয় 11:00 বা 12:00 বজাৰ ভিতৰত সদায় ভিডিঅ' দিবৰ কাৰণে, ঠিক আছে, তাৰ কাৰণে সংগ্ৰহ কৰিব, সৰু ইউটিউবাৰ বুলি মাফ কৰি দিওঁ, ঠিক আছে। চ' এইটোৱে আছিলে গাইজ দিনযোৰা কাৰ্যসূচী, এটা সৰুকৈ ব্লগ, কেনেকুৱা পালে আপোনালোকে জনাব, যদি ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব, যদি ফ'ল' কৰিব ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰিব পাৰে, নহ'লে গাইজ কিছুদিন ৰখিব লাগিব, লগ পাম অন্য এটা ফ্ৰেছ এণ্ড ইণ্টাৰেষ্টিং ভিডিঅ'ত, তেতিয়ালৈকে ষ্টে হেপী, ষ্টে ফিট গাইজ, বাই বাই। কালি কি কণ্টেণ্ট বনাওঁ, কালি কি কণ্টেণ্ট পাম, ক'ত পাম।